ভালে উঠা সাউতে সাউতে আহি পালেহি হেপাহৰ ভোগালী বিহুতি আজি উৰুকা আৰু নিশা লগে ভাগে এখাজ খাবলৈ সাজু হৈছে অসমীয়া বজাৰত উভয় নদী হৈ পৰিছে সৰু বৰ মাছ মাংস পাচলিকে ধৰি বিভিন্ন সামগ্ৰী আৰু বজাৰ পৰি পৰিছে বিধে বিধে পিঠা লাড়ু দৈ চিৰা সান্দহ আদিৰে অৱশ্যে প্ৰতিকূল বতৰে কিছু ম্লান কৰিলে বিহুৰ আনন্দত কিছু হলেও প্ৰভাৱ পেলাইছে কিন্তু এয়া যে প্ৰাণৰ বিহুতি আৰু বিহুতি নপতাকৈনো কেনেকৈ থাকে অসমীয়াই বিহুৰ বাবে পুৱাৰ ভাগৰে পৰা ঢলপুৱাৰে পৰা আৰম্ভ হৈ গৈছে মাছৰ বজাৰত আজি উৰুকাৰ নিশাৰ আয়োজনৰ বাবে ক্ৰেতাৰ ভিৰ মাছৰ বজাৰত পুৱাৰ ভাগৰে পৰা দেখা গৈছে আৰু নিজৰ নিজৰ পচন্দৰ মাছবিধ ক্ৰয় কৰি পুৱাতে উভতিছে ঘৰমুৱা হৈছে বিভিন্নজন আৰু একেধৰণে বিভিন্ন ঠাইত আচলতে আজি প্ৰায় দুপৰীয়াৰ ভাগলৈও বজাৰখন চলিব নিজৰ নিজৰ পচন্দৰ মাছবিধ ক্ৰয় কৰি লৈ গৈ থাকিব আমি এক বিশেষ পৰম্পৰা কথা আপোনালোকক জনাবলৈ লৈছোঁ ডিমৰীয়া ৰাজ্য সেইদিনাখনি ডিমৰীয়া ৰাজ্যৰ কিছু পৰম্পৰা আছে আৰু উৰুকাৰ নিশাই লগে ভাগে সমূহীয়া মৎস্য শিকাৰ পৰ্ব তাত চলি আহিছে আৰু এই মুহূৰ্তত আমি সংযুক্ত হ'বলৈ বিচাৰিম সোণাপুৰত উপস্থিত আছে আমাৰ সতীৰ্থ সাংবাদিক ভাস্কৰ হাজৰিকা ভাস্কৰ এই যি পৰম্পৰাৰ শিপা তেওঁলোকে ধৰি ৰাখিছে বছৰৰ পিছত বছৰ আপোনাৰ ওচৰলৈ লাইভত আহিছোঁ তাত কিমান মানুহ গোট খাইছে আৰু কি ক'ব তেওঁলোকে উৰুকা আজি নিশা কি ধৰণে মৎস্য শিকাৰ সমূহীয়া পৰ্ব এই মৎস্য শিকাৰ পৰ্ব আৰম্ভ হৈছে প্ৰথমে গীতাশ্ৰী মই নিউজ18ৰ জৰিয়তে এই মুহূৰ্তত সমগ্ৰ অসমবাসীলৈ ভোগালী বিহু উৰুকাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু এই মুহূৰ্তত মই যিহেতু আছোঁ বমানী বিলত আৰু ইতিমধ্যে তেতেলীয়া ৰজাই যি আনুষ্ঠানিকভাৱে আচলতে এই যি বিলৰ সমূহীয়া মাছপৰা যি পৰম্পৰা সেই পৰম্পৰা মুকলি কৰাৰ পাছতেই এই মুহূৰ্তত এই দৃশ্যাংশ মোৰ সতীৰ্থ অপূৰ্বই দেখুৱাব এই মুহূৰ্তত কেমেৰা লেন্সত যদি চায় আপুনি এনেদৰেই এই মুহূৰ্তত পাহাৰ ভৈয়ামৰ পৰা আৰম্ভ কৰি দাঁতিকাষৰীয়া সকলো লোক আহে এনেদৰে সমূহীয়াকৈ যি মাছপৰা সেই মাছপৰা পৰম্পৰা আজি এই দিনটোত অংশগ্ৰহণ কৰা আমি দেখিবলৈ পাইছোঁ কাৰণ যিহেতু মই আকৌ কৈছোঁ ইয়াত ৰজাদিনীয়া এক পৰম্পৰা আছে আৰু সেই ঐতিহ্য পৰম্পৰা ৰক্ষা কৰি সেই একেই বিগত বছৰৰ দৰে এই বছৰো আচলতে সমূহীয়াকৈ এই মুহূৰ্তত এই যি মাছমৰা যি পৰম্পৰা সেই পৰম্পৰা আমি দেখিবলৈ পাইছোঁ আৰু এনেদৰে হাতে হাতে জাকৈ আচলতে জাল হওক লৈ তেওঁলোকে সমূহীয়াকৈ এই মাছমৰা পৰম্পৰা আৰম্ভ কৰিছে আৰু মই এই মুহূৰ্তত যিহেতু ক'ভিডৰ বিসংগ আছে ক'ভিডৰ বহু ধৰণৰ নীতি নিয়ম আছে তাৰ মাজতে ৰাইজে আচলতে যি পৰম্পৰা সেই পৰম্পৰা ৰখাৰ চেষ্টা চলাইছে গীতাশ্ৰী আৰু মোৰ লগত এই যিহেতু মৌচুম আছে মোৰ সতীৰ্থ মৌচুমক এই মুহূৰ্তত মই মাইক্ৰফোনটো আগুৱাই দিছোঁ ধন্যবাদ ভাস্কৰ হয় গীতাশ্ৰী ক'ব লাগিব যে ৰজাদিনীয়া যি পৰম্পৰা ঐতিহ্যমণ্ডিত বমানী বিলত মাছ মৰা পৰম্পৰা ৰজাদিনৰ পৰা চলি আছে আৰু ৰজাদিনা যি প্ৰচলিত নিয়ম অনুসৰি ৰজাই বিলত যি নৈবদ্য আগবঢ়ায় আৰু নৈবদ্য আগবঢ়োৱাৰ পাছতে আচলতে মাছ মৰা আৰম্ভ হয় আৰু সমগ্ৰ পৰিৱেশ আচলতে লোকে লোকাৰণ্য হৈ পৰিছে পাহাৰ ভৈয়ামৰ সকলো লোক একত্ৰিত হৈ বিলত মাছ মাৰি উৰুকাৰ নিশা ভোজ ভাত ভেলাঘৰত এসাজ খোৱা লগে ভাগে এসাজ খোৱাৰ যি পৰম্পৰা বৰ্তমানে অটুট আছে আৰু ডিমৰীয়াৰ এই পৰম্পৰা ৰজাদিনীয়া পৰম্পৰা বৰ্তমানে অটুট ৰাখি ডিমৰীয়া ৰাইজে মাছ মাৰিবলৈ আহিছে সমগ্ৰ পৰিৱেশ দেখুৱাই আছে শ শ লোক ওলাই আহিছে মাছ মৰাত ব্যস্ত হৈ পৰিছে যিয়ে যেনেকৈ জাকৈ জুলুকি পলো লৈ বিলত নামি পৰিছে আৰু উৰুকাৰ নিশা লগে ভাগে এসাজ খোৱা যি আনন্দ সেই আনন্দ ল'বলৈ আচলতে সকলো ওলাই আহিছে আৰু ঐতিহ্যমণ্ডিত আচলতে উল্লেখ কৰিব লাগিব যে ঐতিহ্যমণ্ডিত এই ৰজাদিনীয়া পৰম্পৰা ডিমৰীয়াৰ ৰজাদিনীয়া যি পৰম্পৰা আছে এই পৰম্পৰা অটুট আছে বৰ্তমানেও আৰু যি ক'ভিডসৃষ্ট পৰিৱেশৰ বাবে কিছু পূৰ্বৰ তুলনাত কিছু লোকৰ সমাগম কম হৈছে বা পূৰ্বতে যে যি ধৰণৰ আচলতে ঢোলে ডগৰে আচলতে ৰাইজ ওলাই আহে আনুষ্ঠানিকভাৱে যি ঢোল বজায় পেঁপা বজায় নৃত্য আদি কৰে তেনে কোনো অনুষ্ঠান হোৱা নাই যদিও ৰাইজে আচলতে মাছ মাৰিছে উৰুকাৰ নিশা এসাজ খোৱাৰ হেৰি তেওঁলোকে যি প্ৰচেষ্টা পূৰ্বৰ পৰা যি চলি অহা পৰম্পৰা এই পৰম্পৰা অটুট ৰাখিছে এগৰাকী স্থানীয় যুৱক আছে তেওঁৰ পৰা জানো কি ক'ব বিলত ৰজাদিনীয়া যি পৰম্পৰা বৰ্তমানে অটুট ৰাখিছে কিন্তু পূৰ্বৰ তুলনাত যি লোকৰ সংখ্যা যি সমাগম সেই সমাগম কিছু কম হৈছে নহয় কিছু কম বুলি ক'লে একেবাৰে কমেই হৈছে আৰু পূৰ্ব ঐতিহ্যৰ পৰা যিটো ইয়াত ৰজাদিনীয়া যিটো মাছ মৰা উৎসৱ ইয়াত লালিলাঙৰ পৰা যি ঢোলে ডগৰে যি এটা উৎসৱমুখৰ পৰিৱেশ হয় সেই তেনেকুৱা পৰিৱেশ এইবাৰ একেবাৰে নাই কাৰণ ক'ভিড আৰু অমিক্ৰণৰ বাবে সম্পূৰ্ণ কাৰ্যসূচী ইয়াত যিটো বিল কমিটিৰ ফালৰ পৰা সম্পূৰ্ণৰূপে বাতিল কৰা হৈছে সেই কাৰ্যসূচী আৰু যিহেতু আমাৰ
পৰম্পৰা সেইটো ৰাখিবই লাগিব। সেই হিচাপত মানে কি এই ৰজাৰ পূজা কৰাৰ পিছতে এনে অনুষ্ঠিত ৰূপীয়াকৈ মাছ মৰা হৈছে। হয় নিশ্চয়কৈ, যি ৰজাদিনীয়া পৰম্পৰা ভাস্কৰ, ৰজাদিনীয়া যি পৰম্পৰা আছিলে সেই পৰম্পৰা অটুট ৰাখিছে। কিন্তু আপোনালোকে ইতিমধ্যে সেই পৰিৱেশ আমাক দেখুৱাই গৈছে, ৰাইজ ওলাই আহে, লালিলাং গাই বিলত নামে, তেনেধৰণৰ আচলতে কোনো আনুষ্ঠানিকতা অহা নাই এবাৰ, কিন্তু মাছ মৰা পৰম্পৰা অটুট ৰাখিছে। হয় নিশ্চয়কৈ গীতা, সেই মুহূৰ্তত গম পালে, কাৰণ যিহেতু চৰকাৰৰ কঠোৰ নিৰ্দেশনা আছে, এছ অ' পি আছে, এছ অ' পি মতে আচলতে বহু ধৰণৰ নীতি নিৰ্দেশনা আছে, গতিকে সমূহীয়াকৈ আচলতে বহু লোক 200তকৈ অধিক লোক সমাগম হ'ব নোৱাৰে, গতিকে তেনেক্ষেত্ৰত ইয়াত যি আনুষ্ঠানিকতা থাকে বা আনুষ্ঠানিকভাৱে ইয়াত কমিটিৰ দ্বাৰা লালিলাং হওক বা বিভিন্ন গীত মাতেৰে আচলতে এই যি মাছ তাতে কিছু বাধা নিষেধ, কিন্তু ভাস্কৰ যি বমানী বিলৰ যি পৰম্পৰা, প্ৰত্যেক বছৰে তেওঁলোকে সেই অতীজৰে পৰা চলি অহা যি পৰম্পৰাৰ শিপা তেওঁলোকে ধৰি ৰাখিছে, সেয়া খুব সুন্দৰ কথা। যদিও বা কোভিডৰ বিধি পথালি আছে, কিন্তু মাছ মাৰিবলৈ সকলো নামিছে। অৱশ্যে তেওঁলোকে সকলোখিনি হয়তো কোভিডৰ নীতি নিয়মৰ প্ৰতি লক্ষ্য ৰাখি তেওঁলোকে এইবাৰ অনুষ্ঠুপীয়াকৈ হ'লেও কৰিছে, কিন্তু হয়তো পৰিস্থিতি ভাল হ'লে তেওঁলোকে আকৌ পূৰ্বৰ দৰে বিলত নামি পৰিব। এতিয়া মাছ মৰাৰ যেতিয়া কথা আহি পৰিছে, ভাস্কৰ নিশ্চয়কৈ সকলোৰে জালত যে মাছ উঠিব তেনেকুৱা নহয়, কোনোবাই হয়তো ডাঙৰ মাছবিধ পাব বিলৰ পৰা, কোনোবাই হয়তো সৰু মাছবিধ পাব, কি কয় তেওঁলোকে, কাৰ কিমান হেঁপাহ, কিমান হেঁপাহেৰে বিলত নামিছে? ভাস্কৰ, যদি শুনিছে মোৰ বোমানী বিলত এই ধৰণে সোণাপুৰৰ বোমানী বিলৰ দৃশ্য দেখুৱাইছোঁ, তাত আপুনি অনুমান কৰিব পাৰিছে ভিজুৱেলছ দেখি নিশ্চয় তাত কি ধৰণে পৰম্পৰা ধৰি ৰখাৰ এক তেওঁলোকে এই কাৰ্যত ব্ৰতী হৈছে। বোমানী বিলৰ পূৰ্বৰে পৰা চলি অহা এয়া ৰজাদিনীয়া পৰম্পৰা, ৰজা যেতিয়া আছিল প্ৰথমে সেই পৰম্পৰা আৰম্ভ হৈছিলে, আজিও তাৰ ব্যতিক্ৰম হোৱা নাই। ৰজা প্ৰথমে আহি নৈবদ্য আগবঢ়ায় আৰু তাৰপিছত ৰজাই মাছ মৰাৰ পিছতহে ৰাইজে মাছ মাৰে আৰু ৰাইজে সমূহীয়াকৈ মৎস্য চিকাৰ আৰম্ভ কৰে। ইয়াৰ বোমানী বিলৰ যি পৰম্পৰা সেয়া অতীজৰে পৰা এইধৰণেই অব্যাহত আছে আৰু হয়তো যুগ যুগ এইধৰণেই থাকিব। বিশেষকৈ ব্যতিক্ৰম হোৱা নাই যে নৱপ্ৰজন্মৰ লোকসকলেও, নৱপ্ৰজন্মৰ যুৱকসকলেও, উঠি অহা যুৱকসকলেও বা উঠি অহা চামেও সেই একেধৰণে মৎস্য চিকাৰ পৰ্ব, নিজৰ যি পৰম্পৰা সেই শিপা ধৰি ৰাখিছে। আৰু ইয়াতকৈ হয়তো আৰু বেলেগ সুন্দৰ কথা হ'ব নোৱাৰে। ভোগালীৰ যি মাঘৰ বিহুৰ যি আজি উৰুকাৰ এইখিনি পুৱাৰ সময়ত এইধৰণে মৎস্য চিকাৰৰ বাবে তেওঁলোক নামি পৰিছে। ভাস্কৰ যদি শুনিছে, পুনৰ আপোনাৰ ওচৰলৈ আহিছোঁ ভাস্কৰ, সকলোৰে যে মাছ সকলোৱে যে লাভ কৰিব ডাঙৰ ডাঙৰ মাছ তেনেকুৱা নিশ্চয় নহ'ব, কোনোবা হয়তো সৰু মাছবিধো পাব, কি কয় তেওঁলোকে, কিমান হেঁপাহেৰে বিলত নামিছে ভাস্কৰ? ভাস্কৰৰ সৈতে সম্ভৱতঃ আমাৰ যোগাযোগ বিচ্ছিন্ন হৈছে, কিন্তু পোনপটীয়া সম্প্ৰচাৰ সেয়া বোমানী বিলৰ দৃশ্য আমি দেখুৱাইছোঁ। আৰু সমান্তৰালকৈ আমি আৰু য'ত মৎস্য চিকাৰ সমূহীয়াকৈ কৰা হৈছে আমি তাৰ পৰা পোনপটীয়া সম্প্ৰচাৰ আপোনালোকক দেখুৱাই যাওঁ।